friends, welcome to our YouTube channel Utopia. বিয়াৰ পিছৰ প্ৰথম বাৰ্থডে মোৰ এইটো মানুহজনে সাৰপ্ৰাইজ দিবলৈ গিফট এটা আনিছিলে আপোনালোকক আনবক্সিং কৰি তাকে দেখাও বুলি ভাবিলো পেকেজিংটো ভালে আহিছিলে তথাপি ইফালে অকমান ফটা আছে সাগে আহোতে তেনেকে ফাটিছে কিন্তু সেলোটেপৰে ধুনীয়াকৈ এনেকৈ মেৰিয়াই দিছিলে গোটেই চাৰিওফালে মই আসলতে পেকেজিংটো চাই গমেই পাইছিলো ভিতৰত কি বস্তু আছে তথাপি মই বাৰ্থডে বুলি এক্সাইটেড হৈ চাই আছিলো কাৰণ মানুহজনেই ভিডিওটো কৰি আছিল তেওঁ বৰ আগ্ৰহেৰে মোলৈ গিফটটো আনিছিলে আৰু মই কেনেকুৱানো কৰো তাকে চাবলৈ ৰখি আছিল গিফটটো মোৰ খুবেই ভাল লাগিছে এতিয়া মই ঘৰত সজাই থৈছো মোৰ বাৰ্থডে আছিল 30 সেপ্টেম্বৰত 30 সেপ্টেম্বৰত যোৱা সোমবাৰে মানডে আছিল মোৰ বাৰ্থডে ভিডিওটো দিওতে অকমান পলম হ'ল বাৰ্থডে বুলি এবাৰ বিশেষ একো আয়োজন আমি কৰা নাছিলো মানুহজনে ধুনীয়াকৈ মৰমতে গিফট আনি দিলে মোক মোৰ বাৰ্থডে মানডেহে আছিল যদিও মোক গিফটটো তেওঁ সানডে আনি দিলে কাৰণ মানডেটো অফিস আছিল দুয়ো ঘৰতেই কোৱালিটি টাইম স্পেন্ড কৰিলো দুয়ো মিলি ৰন্ধা বঢ়া কৰিলো আসলতে সুখবোৰ এনেকৈ পোৱা যায় আমি ঘৰ আৰু পৰিয়ালৰ পৰা দূৰত আছো বাবে দুয়োৰে মাজতে সুখ বিচাৰি লওঁ এইটো চাওক কিমান ডাঙৰ টেডি বিয়াৰ 4 ফিটৰ টেডি বিয়াৰটো মোতকৈ অকমানেই চাপৰ মই পিছে ইমান ওখ নহয় দেই টেডিটোৰ কালাৰটোৱে হতি বিৰাট মৰম লগা দেখিবলৈ মই বিয়া হৈছো যদিও মানুহজনে মোক সৰু ছোৱালীৰ নিচিনাই ট্ৰিট কৰে সেয়ে মোক পুতলাটো আনি দিছে বাৰ্থডে দিনা আকৌ কেক আনি ফ্যামিলিৰ লগত ভিডিও কল কৰিও কেক কটালে মোক ফ্যামিলিৰ পৰা দূৰত থকা বাবে মই দুখ কৰিম বুলি তেওঁ সদায় কিবা কৰি থাকে আনৰ বাবে সৰু যেন লগা কথাবোৰে মোৰ বাবে স্পেশাল যেন হয় সন্ধিয়া অকমান ফটোশুট কৰিলো পুতলাটোৰ সৈতে সৰু ছোৱালীৰ নিচিনাকৈ বাৰ্থডে বুলি মই অকমান ফুটি কৰিলো তেওঁ মোক ফটো উঠালে ভিডিও কৰালে এনেকৈ সময়বোৰ পাৰ হ'ল ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব